শিক্ষা বিভাগে নিজৰ বিভাগতেই কেনেকৈ প্ৰহসন কৰিছে চাব নেকি? তেন্তে বলক কাহিলী পাৰালৈ। শিক্ষা বিভাগৰ লুণ্ঠন ৰাজৰ এটা এটা প্ৰমাণ লৈ ৰাজপথত বহি পৰিছে জ্যোতি শিক্ষা কেন্দ্ৰৰ এইসকল কৰ্মী। কিতাপৰ পৰা ফলিলৈ, স্কেলৰ পৰা ইউনিফৰ্মলৈ, সকলো ব্যৱহাৰৰ অনুপযোগী। প্ৰথম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক দিয়া হৈছে ষষ্ঠ সপ্তম শ্ৰেণীৰ শিকন পুথি। সপ্তম অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক দিয়া হৈছে কণ কণ শিশুৰ ইউনিফৰ্ম। সৰ্বশিক্ষা অভিযান মিছনে কি কৰিছে, আমাক দিব লাগে প্ৰথম শ্ৰেণীৰ পৰা দ্বিতীয় শ্ৰেণীৰ কিতাপ পৰ্যাপ্ত পৰিমাণৰ। আপোনালোকে চাওক তেওঁলোকৰ কাণ্ড, এয়া দিছে আপুনি শিকন পুথি সাত নম্বৰ, ষষ্ঠ সপ্তম অষ্টম শ্ৰেণীৰ কিতাপ। এইখন হৈছে ষষ্ঠ সপ্তম অষ্টম শ্ৰেণীৰ কিতাপ। এইখন কিতাপ পঢ়ি পেলাই ল'ৰা ছোৱালীয়ে প্ৰথম শ্ৰেণীৰ পৰীক্ষাই দিবনে, প্ৰথম শ্ৰেণীৰ অ আ ক খ শিকিবনে, প্ৰথম শ্ৰেণীৰ নেওঁতা শিকিব? আপোনালোকে কওকচোন, অকল পাঠ্যপুথিয়ে বুলি ভাবিছে নেকি? এয়া চাওক আপোনালোকে, ইয়াত লিখা আছে কি, উডেন স্কেল। আপোনালোকে চাওক এইখন উডেন স্কেল, দেখাটোতো উডেনেই, আপোনালোকে দেখিব হয়, এয়া উডেন, দেখাটো ভালেই। তাৰপিছতে আপোনালোকে তাৰ নাটকখন আপোনালোকে চাওক, এইখন উডেন স্কেল। এইবিলাক ফলি পেকেটত ফলি আছে, আমাৰ ল'ৰা ছোৱালীয়ে যেতিয়া ফলিখিনি লিখিবলৈ লয়, এবাৰ লিখাৰ পিছতে আপোনালোকে দেখিব এই নাটক। শিশুৰ শিক্ষাৰ বাবে বিনামূলীয়া সামগ্ৰী যোগান ধৰাৰ নামত কেৱল লুণ্ঠন চলালে, আশ্ৰয় ল'লে দুৰ্নীতিৰ। গতিকে এনে কেলেংকাৰীৰ তদন্ত হ'বই লাগিব বুলি হুংকাৰ দি প্ৰতিবাদত বহিল জ্যোতি শিক্ষা কেন্দ্ৰৰ এইসকল কৰ্মী। শিক্ষাৰ অধিকাৰ আইনক ভেঙুচালি, তেওঁলোকে ভেঙুচালি কৰিছে। শিক্ষাৰ অধিকাৰ আইনমতে সকলো ল'ৰা ছোৱালী প্ৰাথমিক বিদ্যালয়ত যাব লাগে, বিদ্যালয়মুখী হ'ব লাগে, বিনামূলীয়া শিক্ষা পাব লাগে। এই বিনামূলীয়া শিক্ষাৰ নামত চাওক হাজাৰ হাজাৰ কোটি টকাৰ কেলেংকাৰী, এই কেলেংকাৰীৰ তদন্ত হ'ব লাগিব। এয়া চাওক, চৰকাৰীভাৱে যোগান ধৰা নিম্নমানৰ সা সামগ্ৰী ৰাজপথত দম কৰি সৰ্বশিক্ষা মিছন সঞ্চালকালয়ৰ কাৰ্যালয় ঘেৰাও কৰিলে জ্যোতি শিক্ষা কেন্দ্ৰৰ কৰ্মীয়ে। নিম্নমানৰ কিতাপ ফলি ইউনিফৰ্ম উভতাই দিব চৰকাৰক। পিছে দীৰ্ঘ সময় ধৰি প্ৰতিবাদ কৰাৰ পিছতো ওলাই নাহিল শিক্ষা বিভাগৰ পৰমূৰীয়া। গেট বন্ধ কৰি এ চি ৰুমত সোমাই থাকিল মিছন সঞ্চালকৰ বিষয়াসকল। চব ভেঙুচালি, এক প্ৰকাৰৰ ভেঙুচালি, যিহেতু আমি বঞ্চিত শিশু পঢ়াই আছোঁ। সিহঁতেতো চবেই আশা কৰি আহে যে আমাক বাইদেউ এইটো দিব সেইটো দিব, হয়নে নহয়? কিন্তু আমি কি বিমূৰত পঢ়িব লাগে, ছেভেনৰ কিতাপখিনি দিয়ে। এতিয়ালৈকে আমি মাত্ৰ কি বোৰ্ডখন ইউজ কৰি মানে ল'ৰা ছোৱালীক আজি এতিয়া শেষ পৰীক্ষা, শিক্ষান্ত পৰীক্ষা। এতিয়া প্ৰশ্ন হৈছে, শিশুৰ শিক্ষাৰ নামত এতিয়া কোনে কৰিছে বেপাৰ? এই প্ৰশ্নৰ উত্তৰ আছেনে ৰাজ্যৰ শিক্ষামন্ত্ৰীৰ হাতত? চৰকাৰী বিষয়াৰ অৱহেলাত অতিষ্ঠ হৈ নিম্নমানৰ এইসমূহ সামগ্ৰী লৈ গেটৰ মুখত দম কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে এইসকল প্ৰতিবাদকাৰীয়ে। কেমেৰা পাৰ্চন বিনোদ অধিকাৰীৰ সৈতে অভিলাষা বৰা, নিউজ লাইভ, গুৱাহাটী।